হেল্ল' বন্ধুসকল, মোৰ নাম সুমন আৰু আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এই ইউটিউব চেনেলটোলৈ। তো যিসকল নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো গোটেইখিনি চাব, তেতিয়াহে গোটেইখিনি বুজি পাব। আৰু ভিডিঅ'টো গোটেইখিনি চোৱাৰ পিছত যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি থৈ যাব। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আজি ভিডিঅ'টো আপুনি গমেই পাইছে, থাম্বনেল দেখি যে মই ক'ব ওলাইছোঁ। হয়, যিকোনো ভিডিঅ'ৰে আপুনি বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব অতি সহজতে। একো গ্ৰীণ স্ক্ৰীণ নালাগে, কোনো ধৰণৰ স্ক্ৰীণ নালাগে। আপুনি যিকোনো ভিডিঅ' ৰেকৰ্ডিং কৰক আৰু আৰামত আপুনি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি দিয়ক। অকল ভিডিঅ'য়ে নহয়, আপুনি ফটোৰো আপুনি বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব এই এপটোৰ জৰিয়তে। তো সেই এপটোৰ নাম হৈছে AI গ্ৰীণ স্ক্ৰীণ। তো আপুনি প্লে ষ্টৰত পাই যাব, তাৰপৰা ডাউনলোড কৰি ল'ব। কৰি কিনি কেনেকুৱা কি ইউজ কৰিব লাগিব গোটেইখিনি মই দেখাই দিম। আপুনি প্ৰথম নেটটো অন কৰি ল'ব। নেটটো অন কৰাৰ পিছত আপুনি প্লে ষ্টৰত যাব। প্লে ষ্টৰত যাই আপুনি ইয়াতে চাৰ্চ কৰিব AI গ্ৰীণ স্ক্ৰীণ বুলি। গ্ৰীণ স্ক্ৰীণ বুলি চাৰ্চ কৰিব। তাৰপিছত আপোনাৰ যোনটো প্ৰথম দেখা পাব এপ আপোনাৰ AI গ্ৰীণ স্ক্ৰীণ, সেইটোতে আপুনি ইনষ্টল কৰি ল'ব। মোৰ ইনষ্টল কৰা আছে কাৰণে অ'পেন বুলি আহিছে, আপোনাৰ ইনষ্টল বুলি আহিব। ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পিছত আপুনি অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত এপটো দেখিবলৈ এনেকুৱা। তাত আপুনি দুটা অপশ্যন পাব। এটা হৈছে আপুনি ইমেজৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব, আৰু এটা আছে আপোনাৰ ভিডিঅ'ৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব। প্ৰথমটো হ'ল আপোনাৰ ইমেজ, ছেকেণ্ডটো হৈছে আপোনাৰ ভিডিঅ'। তো যিহেতু মই ভিডিঅ'ৰ কথা ক'ব ওলাইছোঁ, তো প্ৰথম আপোনাক মই ভিডিঅ'টো দেখাওঁ, তাৰপিছত আপোনাক মই ইমেজৰটো দেখাম। মই ক্লিক কৰি দিছোঁ। তাৰপিছত আপুনি ইয়াতে গেলাৰীত যি ভিডিঅ' আছে গোটেইখিনি শ্ব' কৰিব। তাৰে আপোনাৰ যোনটোত কৰিব মন সেইটোত আপুনি প্ৰেছ কৰি দিব। এতিয়া ধৰি লওক মই এইটো কৰিম, তো ইয়াতে মই প্ৰেছ কৰি দিছোঁ। অট'মেটিক সি কনভাৰ্ট হৈ যাব, আপুনি নিজে চাই ল'ব। তো চাওক, এইখিনি যোনখিনি চিলেক্ট কৰিছে এইখিনি আপোনাৰ শ্ব' কৰিব, আৰু বাকীখিনি যে আছে আপোনাৰ সেইখিনি আপোনাৰ চেঞ্জ হৈ যাব। তো আপুনি ইয়াৰফালে আহিব, ইয়াতে গ্ৰীণ স্ক্ৰীণটো দেখা পাইছে নহয়, তাত আপুনি ক্লিক কৰি দিব। তো আপুনি দেখা পাইছে গোটেইখিনি গ্ৰীণ স্ক্ৰীণ হৈ গ'ল। তাৰপিছত আপোনাৰ এই ভিডিঅ'টো আপুনি ছেভ কৰক। ইয়াতে যাই ছেভ কৰি লওক। ইয়াতে ষ্টাৰ্ট কৰি দিব। এই ভিডিঅ'টো আপোনাৰ ছেভ হ'ব ধৰিব, অকণমান টাইম ল'ব। বেছি টাইম নালাগে, মোবাইলৰ লগত কথা। মোবাইল যদি আপোনাৰ ফাষ্ট হয় তেতিয়াহ'লে সোনকালে হ'ব, যদি মোবাইলৰ ৰেমটো কম আছে তেতিয়াহ'লে অকণমান টাইম ল'ব। মোৰ যিহেতু মোবাইলৰ ৰেম কম, সেইকাৰণে অকণমান টাইম লৈছে। আপোনাৰ মোবাইল ভাল হ'লে সোনকালে হৈ যাব। তো মই অকণমান ৰখাই দিছোঁ। ছাকচেছফুল পূৰা হোৱাৰ পিছত মই আপোনাক দেখাই দিম। তো মোৰ ভিডিঅ'টো সম্পূৰ্ণ হৈ গৈছে। আপুনি দেখা পাইছে ইয়াতে ভিউ ভিডিঅ' বুলি আছে। আপুনি ইয়াতে ক্লিক কৰি দিয়ে, আপুনি ভিডিঅ'টো দেখা পাব কেনেকুৱা হৈছে। আপুনি চাই লওক, মই দেখাই দিছোঁ। আপুনি চাই লওক, ভিডিঅ'টো এনেকুৱাকৈ দেখাব। আপোনাৰ বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গৈছে। আপুনি অট'মেটিক এতিয়া ইয়াৰ পৰা আৰামত ক্ৰমা কীৰ জৰিয়তে বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব পাৰিব। তো আপুনি কেনেকৈ চেঞ্জ কৰে বেকগ্ৰাউণ্ড, এতিয়া মই আপোনাক শিকাম ফটোৰ কেনেকৈ বেকগ্ৰাউণ্ড চেঞ্জ কৰে। ষ্টপ কৰি দিছোঁ। তো আপুনি ভিডিঅ'ৰ কেনেকৈ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব সেইটো আপুনি শিকিলে। এতিয়া আপোনাক শিকাম মই আপোনাৰ ইমেজৰ আপুনি বেকগ্ৰাউণ্ড কেনেকৈ চেঞ্জ কৰিব। সেইটোৰ কাৰণে আপুনি ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰি আপোনাৰ যোনটো ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব আপুনি সেইটো লৈ ল'ব। ধৰি লওক মই এইটোৰে বেকগ্ৰাউণ্ড চেঞ্জ কৰিম, তো অট'মেটিক লৈ ল'ব। আপুনি চাই লওক নিজে নিজে। এইখিনি আপোনাৰ হৈ গৈছে। এতিয়া আপুনি ধৰি লওক মই দিছোঁ এইখন বেকগ্ৰাউণ্ড চেঞ্জ কৰক। ধৰি লওক মই এইখন বেকগ্ৰাউণ্ড দিব বুজাইছোঁ। তো সি অট'মেটিক চাওক বেকগ্ৰাউণ্ডখন চেঞ্জ হৈ গ'ল। তেনেকৈ আপুনি চেঞ্জ কৰিব পাৰিব। চেঞ্জ হৈ গ'ল। আপুনি ইয়াৰ পৰা আৰামত ছেভ কৰি লওক। বেছি টাইম নালাগে, ইয়াতে ছেভ কৰি দিয়ক। ছেভ হৈ গ'ল। আপুনি ফটোখন চাই লওক। এইখন ফটো বেকগ্ৰাউণ্ড চেঞ্জ কৰি দিলোঁ। তো অতি কম সময়ৰ ভিতৰত আপুনি ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব, লগতে আপুনি ভিডিঅ'ৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব। তো আশা কৰিছোঁ মোৰ ভিডিঅ'টো ভাল পালে। যদি ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব ভিডিঅ'টো আৰু কমেণ্ট কৰি দিব। হয়তো মই আজি ফাৰ্ষ্ট টাইম ওলাইছোঁ আপোনাৰ কেমেৰাৰ আগত সন্মুখত, তো মই নাৰ্ভাছ হৈ আছোঁ। সেইখিনি কি কৈছোঁ মই নিজেও নাজানো। তো সেইটোৰ কাৰণে বেয়া নাপাব, মোক ছাপোৰ্ট কৰিব। তো দেখা পালে কেনেকৈ কি কৰিব লাগে গোটেইখিনি আপোনাক বুজাই দিছোঁ। তো এনেকৈ আপুনি কৰি ল'ব।
যদি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। তো আজিলৈ এৰিছোঁ, নমস্কাৰ।